নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ সকলো ফ্ৰেণ্ডে ভালে আছে। মই এতিয়া চা শোৱাৰ পৰা উঠি আহিয়ে চিধা ব্লগ বনাবলৈ আৰম্ভ কৰিছোঁ, কাৰণ বহুত দিন বৰষুণ আৰু ল'ৰাটোৰ পৰীক্ষাৰ পৰা সময় পোৱা নাছিলোঁ ব্লগ বনাবৰ কাৰণে। সেইকাৰণে মই আজি শোৱাৰ পৰা উঠিয়ে ব্লগ বনাবলৈ আৰম্ভ কৰিছোঁ, কাৰণ ইয়াত বৰষুণ তেতিয়াই বৰষুণ তেতিয়াই ৰ'দ দি আছে, একো ঠিকনা নহা হৈছে। মানে আমাৰ চোতালখন দেখিলে আপোনালোকে ভয় কৰিব, ৰিলিফ দিবলৈ হ'ব দেই বুলি ক'ব, কাৰণ বৰষুণ পানীয়ে চোতালখন পূৰা উপচি আছে আৰু বৰষুণটো এৰিলে পানীখিনি শুকাই যায়। আমাৰ চাটোৱে লাইভ আহি আছে ইনষ্টাগ্ৰামত, সেইকাৰণে মই তাক দেখাই দিছিলোঁ আৰু চাব কিমান ডাঙৰ পানী হৈছে। তেতিয়া মানে ৰ'দ দিলে আমি এতিয়া ৰ'দ দিয়াৰ কাৰণে আমি আমটেঙা পাৰোঁগৈ বুলি অংকক লগ ধৰিলোঁ, কাৰণ আমটেঙা একদম চাপৰতে লাগি আছে। চাপৰত মানে কৰ্দৈ তলত লুকাই আছে আম কেইটামান, গছজোপা বেছি ওখ নহয়, চাপৰে হাতেৰে ঢুকি খাব পাৰে। কিছুমান আকৌ ওপৰত আছে যে তাৰ কাৰণে অংকুক মই লাঠিডাল লৈ পাৰিবলৈ দিছোঁ। কৰ্দৈ ইমানেই লাগি আছে না, খাংটা মানুহ নাই। কৰ্দৈ আচলতে কৰ্দৈ নহয়, ৰহদৈ, বাৰ মাহে লাগে, খাবলৈ বহুত মিঠা কিন্তু খাবলৈ মন নাযায় আমাৰ। এইবোৰ কিছুমানে মাছৰ লগত বনাই খাবলৈ লৈ যায়। এনেকৈ এটা দুটাকৈ আমটেঙা আমি অংকু মই চাৰিটাহে পালোঁ, তাক মই কৰ্দৈকেইটা নেপাৰিবি এনে নষ্ট নকৰিবা বুলি কৈছোঁ, কাৰণ কৰ্দৈৰ ভিতৰতে আমটেঙাকেইটা সোমাই আছে যে, সেইকাৰণে কৰ্দৈ পৰি গৈছে। তথাপি আৰু লাহে ধীৰে পাৰিবা দেই, কৰ্দৈ নেপেলাবা, কাৰণ এইবোৰ ফল মূল নষ্ট কৰিবলৈ মন নাযায়। আমিহে নেখাওঁ, বেলেগে আহি যে নিব আহে, সেই বেলেগে খাব বুলিয়ে মই নষ্ট কৰিব নোৱাৰোঁ। কৰ্দৈ মানে এইজোপা ৰহদৈ বহুত মিঠা হয়, তাৰ কাৰণে খাবলৈ ইচ্ছা নাযায়। এতিয়া আমটেঙা পাৰ হ'ল, অকল চাৰিটা পাইছোঁ, মই দুটা লৈছোঁ, অংকুক দুটা, কাৰণ এইজোপা আম আমাৰ কেঁচাতে বহুত টেঙা আৰু পকিলে বহুত মিঠা। চাওক আকৌ বৰষুণ দিলে, বৰষুণ দিয়াৰ কাৰণে গাটো ধুই ল'লোঁ, তিতিলোঁ যেতিয়া, আৰু অলপমান পিছতে শুকাব। এনেকৈয়ে হৈ থাকে আমাৰ ইয়াত, ৰ'দ দিয়ে বৰষুণ দিয়ে এনেকৈ হৈ আছে, তেতিয়াই পানী জমা হয়, তেতিয়াই পানীখিনি শুকাই যায়, এনেকৈ হৈ আছে। মানে আমাৰ অংকুৰভাগৰ লগৰীয়াকেইটা দেখিছে নহয়, কঁঠাল খাবলৈ আম খাবলৈ কেনেকৈ জুম খাই আছে। আৰু অংকুৱে কৈ আছে মোক হিন্দীত ব্লগ বনাবৰ কাৰণে, হিন্দীত কোৱা নাই, হিন্দীত কোৱা নাই কৈ আছে, কাৰণ আমি আগতে হায়দৰাবাদত আছিলোঁ যে হিন্দীটো অলপমান মই জানো আৰু তাইও জানে বা হিন্দী ক'বলৈ। আমাৰ তেওঁটো পুৰা পুৰা স্পীড হিন্দী ক'ব পাৰে, ময়ো পাৰোঁ নোৱাৰা নহয় অলপ চলপ, সেইকাৰণে মোক হিন্দীত ব্লগ বনাবৰ কাৰণে অংকুৱে আমাৰ জিদ কৰি আছে। মই কৈছোঁ হিন্দীত ব্লগ বনালে আৰু কিছুমান কথা নেজানিলে আকৌ ভুল হ'লে লাজ পামতো। চাওক গাড়ী নাই, মটৰ নাই, সেনেকৈ বুলি চকীখনকে গাড়ী বনাই খেলি আছে, এনেকৈ দুষ্ট কৰি থাকে। খন্তেক পিছতে ইমানে ডাঙৰ বৰষুণ দিলে নহয়, পানী উপচি গ'লগৈ চোতালে। চাওক আৰু এই ব্লগটো ছুটি হয়, ইমানতে সমাপ্ত কৰোঁ আজিৰ কাৰণে, বাই বাই।